সুপার হিটস 93.5 রেড এফএম ত এয়া হৈছে ইউ টার্ন এক চক্কৰ গুৱাহাটীৰ আৰু মই আজি বাহি আপোনাৰ সৈতে এবেলি এটা সময় হৈ গ'ল গুৱাহাটীৰ এক চক্কৰ মাৰাৰ আৰু আজি গুৱাহাটীৰ চক্কৰ মাৰিবলৈ মোৰ সৈতে আছে ওৱান এণ্ড অনলি দ্য হাৰ্ট থ্ৰব অফ মিলিয়নছ দ্য মেন হু মেক্স আছ ফল ইন লাভ আগেন এণ্ড আগেন হি ইজ জুবিন গাৰ্গ গুড ইভিনিং জুবিনদা এণ্ড ৱেলকাম টু মাই শ্ব' ইউ টাৰ্ণ চেলেব্ৰেট ট্ৰেভেলছ এক চক্কৰ গুৱাহাটীৰ থেংক ইউ ইটছ এন অনাৰ যে আজি আপুনি আমাৰ শ্ব'ত আহিছে আমাৰ ষ্টুডিঅ'ত আহিছে আৰু মোৰ শ্ব'ত বিশেষকৈ আৰু আজি দুঃসাহস কৰিম আপোনাক গাইড বনাম ইনফেক্ট গুৱাহাটী আৰু আপোনাৰ ফেন্সৰ গাইড কোনেওতো চান্স নাপায় আপোনাৰ লগত ফুৰিবলৈ চ' আজি ষ্টুডিঅ'ৰ মজিয়াৰ পৰাই আমি গুৱাহাটীখন ফুৰিম আপোনাৰ লগত আৰু ৰেড এফ এম লিষ্টেনাৰ্ছ আৰু আপোনাৰ ফেনে আপোনাৰ সৈতে গুৱাহাটী ফুৰিব চ' প্ৰথমবাৰ যদি কোনোবা গুৱাহাটীলৈ বা অসমলৈ আহে তেওঁক আপুনি গুৱাহাটীৰ কোনটো লোকেশ্যনলৈ লৈ যাব কোনটো গুৱাহাটীত এটা ইণ্টাৰেষ্টিং জেগা আছে তাত খুব কম মানুহ যায় কিন্তু সাধাৰণতে কামাখ্যা পাহাৰ একদম ওপৰত আছে তাৰ পৰা তললৈ নামি যাব লাগে প্ৰায় 400 ষ্টেপছ যাওঁতে চব ঠিকেই যায় উঠি আহোঁতে চব পাম ফাটি যায় আৰু তাত মই প্ৰায় যাওঁ মই ৰাতি যাওঁ কেতিয়াবা কেতিয়াবা অজগৰ পাওঁ পাইথন পাওঁ ৰাস্তাত নামি যাওঁতে লেপাৰ্ডছ ওলাই তাত ৰাতি আৰু প্ৰথম লেপাৰ্ডছৰ ফটো তুলিবলৈ গৈছিলোঁ তাত কিন্তু মোৰ লগৰকেইটাই ইমান উৎপাত কৰিলে ৰাতি তাত লেপাৰ্ডছ মানে পলাই পত্ৰম দিলে কোনো নাহিলে মই কেমেৰা লৈ এনেই বহি থাকিলোঁ জেগাটোৰ নাম হৈছে কৌটিলিংগ কৌটিলিংগ মন্দিৰ বুলি এটা মন্দিৰ আছে আৰু মন্দিৰটো গুহা এটাৰ ভিতৰত কিমান মানুহ গৈছে মই নাজানো কিন্তু মই তাত যাওঁ একদম গুহাটোৰ ভিতৰত মন্দিৰটো তাত গৈ খুব ভাল লাগে বঢ়িয়া লাগে মই ৰাতি গৈ বহি থাকোঁ তাত তাত যিজন বাবা আছে বাবা এজন আছে তেওঁ মোক নিজে ভাত ৰান্ধি খুৱায় চ' যিবিলাক মানুহ যোৱা নাই তাত এবাৰ যাব চাই আহিব আপুনি ৰাতি দিনত গ'লে ভাল ৰাতি কাৰণ ৰাতিটো চবৰে হজম নহ'ব ৰাতি আমাৰ নিচিনা মানুহৰ কাৰণে আৰু তাত লাইট চাইট একো নাথাকে অকল কেণ্ডেল থাকে আৰু লাইট লগাবলৈ দিয়া নাই আমি মই ইনচিষ্ট কৰোঁ লাইট নালাগে অন্ধকাৰে ভাল ইয়াত তাৰো তললৈ আৰু আৰু আছে আৰু প্ৰায় আৰু 300 ষ্টেপছ আছে তাত তলত গৈ এটা গণেশ মন্দিৰ পায় কিন্তু কৌটিলিংগটো অদ্ভুত এটা জেগা যদি আপোনাক মই সোধো আপোনাৰ নিজা ফেভৰেট ওৱান অফ দ্য ফেভৰেট লোকেশ্যন ইন গুৱাহাটী য'ত আপুনি টাইম স্পেণ্ড কৰে আপুনি বা আপোনাৰ ফেমিলি মেম্বাৰ্ছৰ সৈতে সেইটো কোনটো হ'ব গুৱাহাটী মইতো বৰ ধুনীয়া জেগা তাত থাকোঁ বেছিকেলি খাৰগুলি তাত মই ৰাতিপুৱা শুই উঠিয়ে ব্ৰহ্মপুত্ৰখন দেখোঁ আৰু মোৰ যিটো টিলা আছে তাত অকল গছেই গছ মই সেইকাৰণে মই মোৰ ফেমিলি থাকে ফেমিলি গোটেইখিনি মানুহ কাহিলিপাৰত থাকে ফ্লেটত থাকে কিন্তু মই ষ্টুডিঅ' বনাই লৈছোঁ তাত সেইকাৰণে খাৰগুলি তাত থাকি মই ভাল পাওঁ নিজৰ চাংঘৰ বনাই লৈছোঁ তাত চাংঘৰত শুওঁ কেতিয়াবা যেতিয়া বৰষুণ দিয়ে চাংঘৰত শুই থাকে বৰষুণৰ শব্দটো শুনি শুনি চ' সেই বস্তুটো মই বেলেগত নাপাওঁ আৰু খাৰগুলি সেইকাৰণে মোৰ ফেভৰেট আৰু মোৰ দ্য মষ্ট বিউটিফুল প্লেচ ইন গুৱাহাটী ইজ খাৰগুলি গুৱাহাটীলৈ বা অসমলৈ আহে তেওঁ সেই খাদ্যটো নোখোৱাকৈ আপুনি নপঠিয়ায় ইয়ে নেহি খায়া গুৱাহাটী মে আগে তো ফিৰ কি আহি খায়া সেইটো আছে তোমাৰ জি এম চি যিখন আমাৰ মেডিকেল কলেজ হস্পিটেল আছে তাৰ ফ্ৰণ্টত কেইজনমান মানুহে মাইকী মানুহ আছে এজনী এজনী দুজনী তেওঁলোকে ৰাতিপুৱা ৰাতি 2টামান বজাৰ পৰা ৰাতিপুৱা 7টামান বজালৈকে পুৰি বিক্ৰী কৰে পুৰি আৰু ভাজি একদম চিম্পল দেটছ দ্য টেষ্টিয়েষ্ট মানে আমি যেতিয়া ৰাতি বেছি দিনলৈকে কাম কৰোঁ 3-4 বাজি যায় কেতিয়াবা তেতিয়া আমি সদায় তালৈ যাওঁ আৰু সেইটোৱে আমাৰ খাদ্য একদম ঘৰত বনোৱা পুৰিটো বনাই পাতলা পাতলা একদম ঘৰত বনোৱা পুৰিটো যিটো এনেই অন্য দোকানৰ পুৰি নিচিনা নহয় আৰু ভাজিটো বৰ একদম চিম্পল বনাই একো তেল মছলা নাই এইটো একদম আটাইতকৈ টেষ্টি যেন লাগে আৰু তেতিয়া পৃথিৱীৰ মই সেইটো খুৱাম জুবিনদা এতিয়া আহিছোঁ গীতৰ পিনে এই কুৱেশ্যনটো যিমান চেলিব্ৰিটি মোৰ শ্ব'ত আহিছে তেওঁলোকক সুধিছোঁ তেওঁলোকে হয় ডক্টৰ ভূপেন হাজৰিকা দেৱৰ নহ'লে আপোনাৰ গীতৰ কথাই কয় চ' আজি আপোনাক যদি সাক্ষাৎ মই সুধোঁ যে এনেকুৱা এটা গীত যিটো গীত আপুনি গুৱাহাটীৰ লগত ৰিলেট কৰে বা গুৱাহাটীক যদি ডিফাইন কৰিব লাগে এই গীতটিৰে ডিফাইন কৰিব আপুনি কোনটো গীত ডিফাইন কৰিব গান বা আপুনি মই গুৱাহাটীক লৈ পেলাই মই গান লিখা নাই না মই এটা গান কৰিছোঁ য'ত গণেশগুৰিৰ কথা আছে চান্দমাৰীৰ কথা আছে গণেশগুৰিত তোমাক দেখোঁ চান্দমাৰীত তোমাক দেখোঁ চুমা চুমা আছিলে নেকি গানটো সেইটো সেইটো আচৰিত ধৰণে মই গুৱাহাটীক লৈ পেলাই লিখি দিলোঁ মই সেইটো কেতিয়াও প্লেন কৰা নাছিলোঁ গুৱাহাটীক লৈ গান লিখি আৰু চবেই সেইটো নিজকে ইমেজিন কৰে মানে জুবিনদাই আমাক লিখিছে সেইটো কাৰণে সেইটো সেইটো আচলতে সেই সেই কমন কথাটো আছে যে গণেশগুৰিত তোমাক দেখোঁ চান্দমাৰীত তোমাক দেখোঁ ৰিক্সাই বাছে তোমাক দেখোঁ পোষ্টাৰত তোমাক দেখোঁ চ' সেইকাৰণে মানুহে ৰিলেট কৰি আছে গানটো আৰু এইটো ফাৰ্ষ্ট চাগে এইটো ৰেগে ৰেগে ছং ৰেগে গান অসমত হিট নহয় কেতিয়াও ফাৰ্ষ্ট সেইটো গানেই ৰেগে হিট হৈছে অসম এতিয়া কমন মানুহৰ কথা লিখিছোঁ কাৰণে হিট হৈছে চাগে মই ক'লে এতিয়া সেইটো গানৰ কথা ক'ব লাগিব গুৱাহাটী যদি গুৱাহাটীৰ কথা
অফকোর্স এটা আইছো জুবিন দা এনিকুয়া দা কনসেপ্ট বাহিরৰ মানুহৰ আছে বিশেষ কৈ নৰ্থৰ মানুহৰ তেওঁলোকক যেতিয়া কওঁ যে গুৱাহাটী আইয়ে আসাম আইয়ে তো তেওঁলোকৰ ফার্স্ট থিং ইজ জংগল কে আলাবা ওয়াহাঁ পে দেখনে লায়া কিয়া হে বহুত সো আপোনাক যদি টুরিজমৰ দায়িত্বটো দিয়া যায় আৰু আপুনি যদি গুৱাহাটী প্ৰমোট কৰিব লাগে আপুনি তেওঁলোকক কি গুৱাহাটী বুলি নহয় টুরিজমৰ ঢেৰ কৰিবলগীয়া কাম আছে যিবিলাক কৰা নাই আগৰ চৰকাৰটো একেবাৰে নকৰিলে এতিয়া চৰকাৰে কি কৰিব নাজানো মই সদায় কওঁ যে মই ইমান ঘূৰি ফুৰো মই ফ্লাইটত যেতিয়া মেগাজিনবোৰ চাওঁ তাত সদায় মই বেলেগ বেলেগ ষ্টেটৰ ধুনীয়া ধুনীয়া এড পাওঁ কিন্তু অসমৰ একো এড নাই ইভেন মই মণিপুৰ পাওঁ মেঘালয় পাওঁ অসমৰ কোনো এড মই আজিলৈকে নেদেখিলোঁ চ' সেইবিলাক প্ৰমোট কৰিব লাগিব টুৰিজমৰ ইমান চান্স আছে ইয়াত এতিয়া মই মিছন চেনাই কৰিছোঁ এখন চিনেমাত মই অকল টুৰিজম দেখুৱাইছোঁ বিভিন্ন জেগা দেখিছোঁ লোকেশ্যনছ অল অল অভাৰ নৰ্থ ইষ্ট অকল মিজোৰাম যাবলৈ বাকী থাকিলে মণিপুৰ যাবলৈ বাকী থাকিলে চ' আই এম প্ৰমোটিং ইট ইন মাই ৱে কিন্তু এইটো গভৰ্মেণ্টে আচলতে বহুত গুৰুত্ব দিব লাগে কথাটো আৰু আমাৰ ৰিচোৰ্চেছ ইমান আছে জংগল বুলি মানুহে যে জংগল বুলি কয় জংগলনো ক'ত আছে এতিয়া জংগল নাইকিয়া হৈ গৈছে পৃথিৱীত অসমত যে আছে আমি লাকি মই প্ৰত্যেক বছৰ অলমষ্ট মই 20,000-30,000 গছ ৰুওঁ এভৰি ইয়েৰ মোৰ টাৰ্গেট সেইটো আৰু মোৰ যিমান ফেন ক্লাব আছে চবকে লগাই দিছোঁ যে প্ৰত্যেক বছৰ তহঁতি মিনিমাম 10,000 গছ ৰুবই লাগিব দে ডুইং ইট আই এম চ' থেংকফুল আৰু শিৱসাগৰ ফেন ক্লাবেতো হেৰিয়ে কৰিলে যে প্ৰত্যেক দেওবাৰে গছ ৰুব লাগিব মানুহ ধৰি ধৰি আনে গছ ৰুৱায় গছ প্ৰটেক্ট কৰে তহঁতি গছত গজাল মাৰিবলৈ নিদিয়ে সেইবিলাক বৰ ডাঙৰ কথা এইবিলাক সেই মটিভেশ্যনবিলাক আনি আছোঁ এতিয়া চ' আই এম নট অনলি ছিংগাৰ নাও আই এম লাইক মই এটা কাল্ট হৈ গ'লোঁ চ' মই ফেন ক্লাববিলাকক মই মোৰ যিবিলাক প্ৰজেকশ্যন আছে মোৰ চিন্তাধাৰা আছে তাত মই তাহাঁতক প্ৰজেক্ট কৰিব পাৰিব লাগিব তাৰ সেইকাৰণে মাতি আনি মই মিটিং কৰিছোঁ যোৱা বছৰ মোৰ ঘৰত বহুৱাই ভাত খুৱাই গোটেইসোপাক প্ৰায় 120টা লৈ নিজে নিজে মাংস বনাইছোঁ বহুৱাই পেলাই কৈছোঁ যে তহঁতি অকল ফেন ক্লাব খুলিলে নহ'ব মোৰ লগত কাম কৰিব লাগিব ইউ হেভ টু ৱৰ্ক বি এ ছ'চিয়েলিষ্ট নন পলিটিকেল তহঁতি কংগ্ৰেছো নহয় এজেপিও নহয় বিজেপিও নহয় ইউ আৰ জুবিন গাৰ্গ আৰ্মি ছ'চিয়েলিষ্ট গান্ধী মণ্ডপটো মই কম যাওঁ কেতিয়াবা যাওঁ খালি গোটেই গান্ধী মণ্ডপটো কিনিব ল'বলৈ মন যায় তাৰপৰা গোটেই গুৱাহাটীখন দেখি তাৰ ওপৰত টপত থিয় হৈ মোৰ মতে তাতকৈ ভাল ৰোমেণ্টিক প্লেচ নাই গোটেই গুৱাহাটীখন দেখি থাকি চাৰিওফালে খালি এইটো গভৰ্ণমেণ্টৰ উপায় নাই নহ'লে মই কিনিব লাগে ওকে গুৱাহাটীৰ বেষ্ট আড্ডা পইণ্ট আপোনাৰ মতে অবভিয়াছলি ৰাজগড় ওকে এনেকুৱা এটা লোকেশ্যন যিটো লোকেশ্যন আপুনি ভাবে যে হৰৰ শ্বুটিং যদি আমি কৰোঁ বা হৰৰ ফিল্ম যদি বনাওঁ এই লোকেশ্যনটোত পাৰফেক্ট শ্বুট হ'ব এনেকুৱা গুৱাহাটীৰ আশে পাশে মানে অলপ ভুটীয়া জেগা আৰু ভূতৰ কাহিনী আমি ঢেৰ শুনিলোঁ বহুত চেলিব্ৰিটিয়ে বহুত এক্সপিৰিয়েঞ্চো কৰিছে আপুনিতো বাৰু ৰাতিয়ে ফুৰে গতিকে আপোনাক সুধিলাম তথাপিও লোকেশ্যন আপোনাৰ চকুত যে ইয়াত দেখোন ভূতৰ চিনেমা এখন কৰিব পাৰিমে বৰ ধুনীয়া আছে এটা জেগা আছে এইটো এই পল্টন বজাৰ আমাৰ ৰেলৱে ষ্টেচনটো আছে যে তাৰ ওচৰতে এখন অভাৰব্ৰিজ এখন আছে তাৰ তলত এটা জেগা আছে সেইটো বহুত মানে দেখা নাই তাৰ তলত অভাৰব্ৰিজৰ তলত সেই ফাঁকবিলাকত বহুত ভিখাৰী পগলা তাহাঁতি থাকে তাত মই তাৰ লগত মই কেইবাবাৰো গৈছোঁ কথা পাতিছোঁ সেইটো সেইটো বঢ়িয়া জেগা তাত কৰিব পাৰি ওকে এনেকুৱা এটা বস্তু গুৱাহাটীৰ সেই বস্তুটো আপুনি ইমিডিয়েটলি চেঞ্জ কৰিব বিচাৰিছে মোৰতো গোটেই চিষ্টেমটো চেঞ্জ কৰি দিবলৈ মন যায় মানে ব্ৰেক এভৰিথিং কথা হ'ল ইটছ চ' শ্ল' মই কেতিয়াবা ফ্ৰাষ্ট্ৰেটেড হৈ যাওঁ কেতিয়াবা সেইকাৰণে পলিটিক্সত জইন কৰিবলৈও মন যায় যে মই মিনিষ্টাৰ হোৱালৈ কিন্তু মই বহুত ফাষ্ট কাম কৰিলোঁ হেঁতেন আই এম কনফিডেণ্ট এবাউট দেট কিন্তু মই পলিটিক্সত কেতিয়াও নাযাওঁ বিকজ আই ডোণ্ট লাইক পলিটিক্স ইটছ ডাৰ্টি চ' গুৱাহাটীটো চেঞ্জ কৰিবলগীয়া বহুত কথা আছে এতিয়া মই ৰাতি এজনী ছোৱালীক মই ঘৰ ড্ৰপ কৰিছোঁ ৰাতি এতিয়া মদ খাই কৰোণা হৈ আছে অকলে অকলে 2 বজাত লিফ্ট বিচাৰি আছে চ' মই গাড়ী বেক কৰি লৈ আহিলোঁ মই বোলো এইটো ডাঙৰ বেয়া ঘটনা হৈ যাব তাইক মই বহালোঁ তাই মোক চিনি পালে দিল্লীৰ ছোৱালী ইয়াত থাকে কোনোবা বোলে ল'ৰাই উঠাই লৈ আহিলে আহি পাৰ্টি চাৰ্টি কৰি মদ চদ খাই পেলাই তাইক এৰি থৈ গুচি গ'ল ৰাস্তাত চ' এইবিলাক কথা বেয়া মই তাইক মই ঘৰ ড্ৰপ কৰি থৈ আহিছোঁ মাকৰ কথা বুজাই থৈ আহিছোঁ বোলো ৰাতি অকলে নুঘূৰিবি 2 বজাত কিবা ঘটনা হ'ব এনেই তাৰপিছত বদনাম হ'ব গোটেই চিটিখনত বদনাম হৈ যায় না চ' সেইবিলাক কথা চেঞ্জ কৰিবলৈ আছে আৰু মানে উদ্ভণ্ডালি বহুত বেছি আজিকালি ৰাতি মই যিমান পৰা চেষ্টা কৰোঁ আৰু বুজাওঁ মোক দেখিলে অলপ ভয়ো খায় কিন্তু এইবিলাক বস্তু চিষ্টেম চেঞ্জ কৰিবলগীয়া আছে পানীটো বৰ ডাঙৰ প্ৰব্লেম গুৱাহাটীত বানপানী হৈ যায় যেতিয়া তেতিয়া কোনো কথা নাই পতা নাই 1 ঘণ্টাৰ ভিতৰত ড্ৰেইনেজটো কি কাৰণে ঠিক কৰিব পৰা মই নাজানো এতিয়ালৈকে চ' এইবিলাক কথা চৰকাৰৰ কথা আচলতে আমি মাঠে মাতিব পাৰোঁ কিন্তু মই মিনিষ্টাৰ হোৱা হ'লে I should have changed many things here, rapidly. So, ইয়াৰে অপজিটটো এনেকুৱা এটা বস্তু গুৱাহাটীৰ যিটো আপোনাৰ খুব মৰম লাগে আৰু সেইটো গোটেই বছৰ জুৰি এনেকেই থাকক ইট শ্বুডন চেঞ্জ এবাউট গুৱাহাটী অৰ ইন গুৱাহাটী সেইটো কি হ'ব ব্ৰহ্মপুত্ৰখন ইট শ্বুডন চেঞ্জ বাঢ়িব নালাগে খালি আৰু ব্ৰহ্মপুত্ৰক জোকাই ল'ব নালাগে এইবাৰ নমামী পাতিবলৈ জোকাই লৈছে
সেইকাৰণে ফালি দিছে একদম। আমি শ্ব' কৰিবলৈ আহোঁতে কৈছোঁ বোলো ব্ৰহ্মপুত্ৰক জোকাইছে ফালিব এবাৰ চাবি, একজেক্টলি সেইটো হৈছে। অ'কে, চ' শেষত জুবিন দা, আপুনি বহুত আমাক উপহাৰ দিছে আৰু সেই উপহাৰৰ আমি হয়তো থেংক ইউ কৈ আমি ঋণ আপোনাৰ হেৰি কৰিব নোৱাৰিম, পৰিশোধ কৰিব নোৱাৰিম আৰু বহুত দিবলৈ আছে। হয়, সেইটোতো অবভিয়াছলি, কাৰণে আমি ৰৈ থাকোঁ এভৰি ইয়াৰ এভৰি মান্থ উই কিপ ৱেইটিং ফৰ দিছ। এতিয়া 25 বছৰ মিউজিক কৰিলোঁ ফুল সুইং, এটা 25 নেক্সট 25 বছৰ ফুল সুইং সিনেমা কৰিম। হয়তো আপুনি এইটো নাজানে যে যেতিয়া আপুনি কোনোবা এটা ষ্টেচনলৈ যায় সেইটো এটা আচলতে আমাৰ কাৰণে উপহাৰ হৈ যায়, কাৰণ আপোনাক পোৱাটো খুবেই কষ্টকৰ, গতিকে যেতিয়া আহে সেইটো এটা আচলতে আমাৰ কাৰণে উপহাৰতকৈ কম নহয়। বাট আপোনাক যদি মই সুধোঁ শেষৰ কুৱেশ্যনটি, গুৱাহাটী চহৰখনে আপোনাক কি উপহাৰ দিলে? গুৱাহাটী মোক সব দিছে, সেইটো ক'বই লাগিব। ইয়াতে এষ্টাব্লিছমেণ্ট ফুল, প্ৰথম ৰেকৰ্ডিং, প্ৰথম এলবাম, তাৰপিছত ইয়াত থকা আৰম্ভ কৰিলোঁ। চ' গুৱাহাটীৰ পৰাই গোটেই চাৰ্কুলেট হৈছে, গোটেই মোৰ যিটো অৰা গোটেই অসমত সেইটো চাৰ্কুলেশ্যন গোটেই গুৱাহাটীৰ পৰা হৈছে। গোটেই গুৱাহাটীক বাদ দি মই একো চিন্তা কৰিব নোৱাৰোঁ আছোঁ আৰু খুব ভাল পাওঁ মই গুৱাহাটীক। গুৱাহাটীখন ইমান ধুনীয়া, চাৰিওফালে পাহাৰ, তাৰ মাজত এখন চহৰ, ছাইডত ব্ৰহ্মপুত্ৰ, এনেকুৱা খুব কম থাকে, ইউৰোপত দেখা যায় এনেকুৱা দেশ, মানে এনেকুৱা চিটি। চ' কিন্তু আমি গুৱাহাটীখন আমি বিউটিফিকেশ্যনটো কম হৈছে, আৰু বিউটিফাই কৰিব লাগে, ইট শ্বুড লুক লাইক এন ইউৰোপিয়ান চিটি। কিন্তু সেইবিলাক চৰকাৰৰ হেৰি লাগিব, নহ'লেতো অকল মানুহে কৰিব নোৱাৰে, পইচা খৰচ কৰিব লাগিব ধুনীয়া কৰিবৰ কাৰণে, তেতিয়া টুৰিষ্ট আহিব বাহিৰৰ, এট্ৰেক্টেড হ'ব। আৰু বহুত কথা আছে গুৱাহাটীৰ, যিবিলাক চেপ্টাৰ্ছ আছে ৰেক্টিফাই কৰিব লাগিব। চ' আৰু এই গুৱাহাটীৰ মাজেৰে ৰেল লাইনডাল পঠাইছে যে এডাল গান্ধী বস্তিৰ মাজেৰে, সেই ৰেল লাইনটো উঠাই দিব লাগে। তাত ৰেল লাইন, তাত ষ্টেচন নাই কোনো, সেইটো কাৰণে ট্ৰেফিক জাম বেছি হয়। তাত যদি ৰেল লাইনটো গুচাই দিয়ে, তাত আৰু এটা ৰাস্তা ওলাব, তেতিয়া ট্ৰেফিকটো কমি যাব। সেই কথাবোৰ চিন্তা কৰিব লাগে। ট্ৰেইনখন আমি বাইপাছ কৰি পেলাই বাহিৰ দি পঠাই দিব পাৰোঁ, একদম গৈ পেলাই পানী খেতিত ওলাইছে। তো গুৱাহাটীৰ মাজেৰে ট্ৰেইনখন কি দিব য'ত ষ্টেচন নাই, সেইবিলাক কথা চিন্তা নকৰে। Okay, so these are ideas I'm giving. I'm sure ar hoyto aji government of so Jubinda, it was an honor to have you in my show, of course prathomate koisilo ar jitu hoyto khujuk kunio na pai je apnar logot guwahati purok ba apnar koite olop somoy eta time spend korok ar kisu logo enei pai jay je he swal jene me prob disu oi ode enei pai jay mane enei pai gol tai enuka hoye je kash ami jodi nai jagat holu hoye enuka hoye koise but aji of course this opportunity ei 1 ghonta jitu ami eta journey korilo hazar fans e aji apnar koite guwahati purile so it was an honor to have you in my show thank you but lastly of course ek line holo your fans would love to hear you so you turn show tik etta kiba upohar aru muk eta upohar eta to mission chana fever tar dolngets din jole rati jole মন জলে দাহ জলে কলি ঝাকপে মাথু তোমারে আজি কি অহিয়া কপে আজি কি অমনে নাসে সিনাকি সিনাকি লাগে তোমাকে so much Jubinda ji apni aile and it was an honor once again to have in my show thank you very much thank you বেলেগ আছিলে আজি আমাৰ সৈতে জুবিন গাৰ্গ। আই হেড এ ভেৰি গুড টাইম, বেলেগে প্লে কৰি দিছো আন এটি সুপাৰ হিট ট্ৰেক এণ্ড ইয়েছ ইউ কেন ফল' মি অন মাই অফিচিয়েল পেজ, মোৰ অফিচিয়েল পেজ হৈছে ৰেড এফ এম আৰ জিপাহী, প্লাছ মই ইনষ্টাগ্ৰামত আছোঁ এজ আৰ জিপাহী আৰু মোৰ টুইটাৰ হেণ্ডেল হৈছে ৰাজ জিপাহী ৰেড এফ এম 93.5 ৰেড এফ এম বজাত ৰহো।